নমস্কাৰ বন্ধুসকল, এয়া মই ওলাইছোঁ আৰু মানে গুৱাহাটীলৈ বুলি ওলাইছোঁ আৰু কাম এটা আছে বেংকত, সেই কামটো কৰিম বুলি ওলাইছোঁ আৰু লগতে গুৱাহাটীখন মানে অলপ চলপ ফুৰিম আৰু যিমান যি পাৰোঁ, এদিন বা দুদিন থাকিম। গতিকে আপোনালোকে আৰু মোৰ ভিডিঅ'বোৰ চাই যাব, দুই তিনিটামান ভিডিঅ' দিম আৰু, চ' ব'লক তেনেহ'লে আৰু লাহে লাহে গৈ থাকোঁ। এয়া আৰু লাহে লাহে খোজকাঢ়ি কাঢ়ি মানে আহিছোঁ আৰু গমাৰী বুলি কোৱা জেগাডোখৰলৈ, তাৰপৰা ফকাটিঙলৈকে গাড়ীত যাম, তাৰপিছত ঝক ঝক ঝকত যাম ৰেল মিষ্টাৰ নৱ মিষ্টাৰ মিষ্টাৰ জে কে মিষ্টাৰ গোলাঘাটিয়ান ইজ মাই ইউটিউব চেনেল প্লিজ সাবস্ক্রাইব বলক। এয়া আমি পাইছোহি ফকাটিং জংচন, তাৰপিছত আৰু ট্ৰেইনত উঠিম, কুকু যাম, মানে কুকু যাম, নহয় চেন্নাই যাম, চেন্নাই যাম, মানে যাম আৰু মনা উঠা মোকো লাগিব। এফালে আমি দুজন, এফালে দেখাই দিয়া, এফালে এই দুজন তেল চাৰিজন চল যাই যাম, ব'লক আমাৰ লগত গৈ থাকোঁ চেন্নাই এক্সপ্ৰেছত উঠিম। হেল্ল' এয়া আমি ফকাটিং ৰেল ষ্টেচনত, এজন ফোনত বিজি দেখিছে, এবটল খাই শেষেই কৰিলোঁ আৰু দুবটলমান খাম তাৰপৰাহে পাম, টোটেল 20 বটল খাম। দাদাজনৰ ভনীয়েক আহিছে বোলো, ৰেল আহি পোৱাহি নাই, বৰ্তমান ৰৈ আছোঁ, ঘূৰি ফুৰিছোঁ। চেনেল কি আছিলে হ'লে নামটো কৈ দিয়া, মিষ্টাৰ গোলাঘাটিয়ান, ছেভ কৰি এই শুনিছ নাই কবি দিয়া, ছাবস্ক্ৰাইব কৰি দিবি, ইয়াৰ ল'ৰা ছাবস্ক্ৰাইব কৰি দিব, লগ পাম। এয়া দেই মঠাই নাই দেখা, এয়া মাটি কালটো আহি গ'ল, এতিয়া আমি যাব লাগে, উঠিব লাগে, গুৱাহাটী পাবগৈ লাগে। তো কিয় হ'ল গা, ক'ত উঠিব, আৰম্ভ আৰম্ভ ফাইনেলি গাইজ ট্ৰেইনত খাই পাতি থাকে বুলি অনবৰত উপায় নাই, খাই পাতি আছোঁ, যাম চাম খাম নাখাব। বৰ্তমান আমি ডিমাপুৰ পাইছোঁহি, গাইজ এইবিলাক ধৰক হে উঠিছে ক'বলৈহি ডিমাপুৰ মানুহ চব কিমান উঠিব এতিয়া, ফাইনেলি দোস্ত আমি আহি পাই গ'লোহি গুৱাহাটী, চ' গুৱাহাটীৰ পৰা গুড মৰ্ণিং, আৰু বাকী ভিডিঅ'ডোখৰ আৰু মানে পিছৰ ভিডিঅ'কেইটা চাই থাকিব, এইটো ইয়াতে সমাপ্ত কৰিছোঁ, বাকী এজনৰ চেনেল এটা আছে বোলে চাই দিব, আজিলৈ সামৰি দিয়ক।